Hello friends, আজি মই আপোনালোকক এটা হৰু সিম্পল ৰেচিপি দেখাম মাছৰ হতি কুমুৰাৰ জুল মানে বিনা মছলা নিদিয়াকে মানে কেনেকৈ বনাব পাৰি মই আপোনালোকক দেখাম এটো খুব হেলথিও হয় ইয়াত কোনো মছলা জাতীয় বস্তু দৰকাৰ নাই আপোনালোকে কুমুৰাখিনি আলু দিলেও দিব আলু দিলেও নাই আৰু বিলাহী এটা লব কুমুৰাখিনি প্ৰেছাৰত অকমান কম পানী দি পিনা বইল কৰি লব লাগিব কুমুৰাটো ঘৰুৱা হলে খুব ভাল কিন্তু ঘৰুৱা কুমুৰানো ক'ত পাব এটো মই বজাৰৰ পৰা আনিছো বজাৰৰ কুমুৰাই হয় কুমুৰাখিনি বইল কৰি ললো দুডখ ওটেঙা আছিল ওটেঙা দুডখৰো দি দিছো এয়া এতিয়া মাছখিনি ফ্ৰাই কৰি লম মাছটো এনেকৈ ফ্ৰাই কৰি লব মাছটো একদম ফুল ফ্ৰাই নকৰিব মানে বেছি ফ্ৰাই নকৰিব একদম মানে অকমান কমকৈ ফ্ৰাই কৰিব অকমান কোমল হৈ থাকে যাতে মাছটো বেছি ফ্ৰাই কৰিলে মাছটো টান হৈ যায় ভাল নহয় খাবলৈ সেইটো কাৰণে কোমল ফ্ৰাই কৰিব আধা ফ্ৰাই কৰিব মাছখিনি ফ্ৰাই হৈ গ'ল মাছখিনি ভজা তেলতে আপোনালোকে এতিয়া অকমান এনেকৈ তেজপাত দিব শুকান জলকীয়া কেইটামান দিব দিলেও দিব শুকান জলকীয়া নিদিলেও নালাগে আপোনালোকৰ ওপৰত কথা তাৰপিছত পিঁয়াজ অকমান দিব তাৰপিছত এনেকৈ মই আদা নহৰু খুন্দি থৈছিলোঁ একেলগে এনেকৈ আদা নহৰু অকণমান দিব অকণমান ৰঙচুৱা হ'লে গেছটো অকণমান বঢ়াই দিব অকণমান ৰঙচুৱা হৈছে এতিয়া কি কৰিব আপোনালোকে এইখিনি যে মই বইল কৰি থৈছিলোঁ কোমোৰা বিলাহী এনেকৈ দি পিনে ইয়াতে হালধি বইল কৰোঁতে হালধি নিমখ একেলগে দি দিছিলোঁ এতিয়া আপোনালোকে এইখিনি দি দিব ইয়াত জুলত দি দিব এইখিনি কোমোৰাটো অকণমান ডাঙৰকৈ কাটিলে ভাল হয় মানে অকণমান সৰু ডাঙৰকৈ কাটিলে এইটো ইয়াৰ সৰুকৈ কটাৰ কাৰণে পটককৈ বেছি সিজি যায় বেছি হুইচেল মাৰিব দৰকাৰী নাই প্ৰেছাৰত এটামান হুইচেল মাৰিলে হৈয়ে যায় আলু দিব আপোনালোকে আলু মই আলুবিলাক বকে নাখাওঁ আমি এইটো কাৰণে আলুটো বকে নিদিওঁ আলু দি দিব আলু দিলে আৰু ভাল হয় খাবলৈ এইখিনি উতল আহিছে এতিয়া মাছ পিচ দি দিম এতিয়া বইল মাছ পিচ দি দিম বইল নহয় ফ্ৰাই কৰা মাছ পিচ দি দিম মই কিছুমান মানুহে মছলা একদম নাখায় তেওঁলোকে এই ৰেচিপিটো ট্ৰাই কৰিব পাৰে সেইটো খুব ভাল হয় কোনো মানে পেটৰ একো নহয় মানে এইটো আৰু কোমোৰাটো এনেও ভাল পেটৰ কাৰণে এতিয়া এনেকৈ অলপ দেৰি মানে আধা ঘণ্টা নালাগে 10 মিনিটমান এনেকৈ থৈ পানীটো অকণমান কমিবলৈ দিব মাছটো অলপ মানে সিজাৰ পিছত আপোনালোকে কাঢ়ি থৈ দিব এইখিনি চব এইখিনি ধুনীয়াকৈ উতলিলে এইখিনি হৈ গ'ল এইখিনি মই এতিয়া নমাই থ'ম এইখিনি গৰমে গৰমে ভাতৰ লগত খাব পাৰিব ইয়াত দাইলৰ কোনো দৰকাৰী নাই দাইলৰ কাৰণে এইখিনি জুল কৰি মানে খাব খুব সুস্বাদু হয় ভাল হয় ফ্ৰাই কৰি খাব